স্কুল দেখিছে নেকি কিমান ডাঙৰ? এইটো ভাল লাগিছে নেকি স্কুলটো? এই যে যিটো আহিলা যে ভিতৰত সোমালা যে, আমাৰ স্কুলটো দেখাত ভাল লাগিছে নেকি? ইয়াতে আহ, মই দেখাম, ইয়াৰ পৰা দেখাম, দেখিছানে? এই এইফালে চোৱা, এইফালে হেৰি দেখ, এইফালে কিমান দীঘলীয়া দেখিছানে? এইফালে চোৱা, এইবিলাক চব আমাৰ ৰামগড় স্কুল হয়, তুমি দেখিছানে? ইয়াতে খাৰা হৈছোঁ, বঢ়িয়া, আৰু জোৰছে, যেনেকৈ আমকলক কৈছিলে এনেকৈ কোৱা, এই মনত পেলোৱাচোন বস্তুটো কেনেকৈ কৈছিলা কোৱা। একদম আকাশত লৈ যাম, বুঝিনা? বেলেগৰ পইচা আছে স্কুল নাই, আমাৰ পইচাও আছে, স্কুলো আছে, বুজিছানে? এনেকা ঘূৰাই বস্তু বনাই প্ৰডাক্ট উলিয়াই দিম। হাতী চাকৰি কৰি নকৰ, হাতী চাকৰি নকৰিলে মৰিছে নি হাতী? খাই আছো তাৰ ইমান ডাঙৰ পেট, চাকৰি কৰিলে কি হ'ব? হাতীয়েতো চাকৰি কৰা নাই, অফিচাৰ হৈছে নি ক'তো হোৱা নাই। তাৰ কামটো হ'ল যে আপোনালোক পুৰা ফেমিলিটো লৈ ইয়াতে আহিব কেম্পাছৰ ভিতৰত, আপোনাকো কাম দিম, তাকো মই কাম দিম, আৰু চবতকৈ ডাঙৰ কামটো হ'ব ল'ৰা ছোৱালী দুটা পঢ়িব, এইকাৰণে ইঞ্জিনিয়াৰ ডাক্তাৰ আই এছ অফিচাৰ বনাই দিম তাক। মানুহৰ ঘৰ বনাই দিলে ধুনীয়া ৰুম দিম, ইয়াতে থাকিব, স্কুলত ভৰ্তি কৰাই দিম, আৰু দুজনক চাকৰি দি দিম, কি কৰিব পাৰিবা কওক, সৰু সুৰা কাম কৰিব পাৰিবা। স্কুল দেখিছে নেকি কিমান ডাঙৰ? এইটো ভাল লাগিছে নেকি স্কুলটো? এই যে যিটো আহিলা যে ভিতৰত সোমালা যে, আমাৰ স্কুলটো দেখাত ভাল লাগিছে নেকি? ইয়াতে আহ, মই দেখাম, ইয়াৰ পৰা দেখাম, দেখিছানে? এই এইফালে চোৱা, এইফালে হেৰি দেখ, এইফালে কিমান দীঘলীয়া দেখিছানে? এইফালে চোৱা, এইবিলাক চব আমাৰ ডাঙৰ স্কুল হয়, তুমি দেখিছানে? ইয়াতে খাৰা হৈছোঁ, বঢ়িয়া, আৰু জোৰছে, যেনেকৈ আমকলক কৈছিলে এনেকৈ কোৱা, এই মনত পেলোৱাচোন বস্তুটো কেনেকৈ কৈছিলা কোৱা। নাই নাই, দুইবাৰত কৈছা তুমি, দুইবাৰত কৈছা না, মাজতে এটা ব্ৰেক দি পেলাই প্ৰথম 2 মিনিট কৈছিলে, ইয়াৰ পিছত 10 মিনিট কৈছে, ইয়াৰ আগতে কিবা কৈছিলে? বেলেগৰ পইচা আছে স্কুল নাই, আমাৰ পইচাও আছে, স্কুলো আছে, বুজিছানে? এনেকা ঘূৰাই বস্তু বনাই প্ৰডাক্ট উলিয়াই দিম। হাতী চাকৰি কৰি নকৰ, হাতী চাকৰি নকৰিলে মৰিছে নি হাতী? খাই আছো তাৰ ইমান ডাঙৰ পেট, চাকৰি কৰিলে কি হ'ব? হাতীয়েতো চাকৰি কৰা নাই, অফিচাৰ হৈছে নি ক'তো হোৱা নাই। তাৰ কামটো হ'ল যে আপোনালোক পুৰা ফেমিলিটো লৈ ইয়াতে আহিব কেম্পাছৰ ভিতৰত, আপোনাকো কাম দিম, তাকো মই কাম দিম, আৰু চবতকৈ ডাঙৰ কামটো হ'ব ল'ৰা ছোৱালী দুটা পঢ়িব, এইকাৰণে ইঞ্জিনিয়াৰ ডাক্তাৰ আই এছ অফিচাৰ বনাই দিম তাক। আৰু দুজনক চাকৰি দি দিম, কি কৰিব পাৰিবা কওক, সৰু সুৰা কাম কৰিব পাৰিবা।